কলপচলাটো কাটি আছো এইখিনি কাটা হৈ গৈছে এতিয়া মই গিলাসটো দি অলপ এইখিনি মাৰি লম যাতে আৰু সৰু সৰু হৈ যায়গে এইখিনি কাটা হৈ গৈছে সৰু সৰু টুকুৰা টুকুৰা হৈ গ'ল সৰু সৰু আৰু কেইটুকুৰমান মই ৰাখিছিলোঁ এই কেইটুকুৰা মানে খাই ভালেই লাগে এনেই ইয়াত দি দিলে এইকেইটা এনেকৈ কৰি দিম এতিয়া অলপ নিমখ সানি পেলাই থৈ দিম বাকীখিনি বস্তু ৰেডি কৰি লওঁ এইকেইটা আলু পিটিকাৰ কাৰণে মই এতিয়া জুইত দি আহোঁ এইটো বিলাতী ধনিয়া ইয়াৰ পৰাও পাত লওঁ বৰষুণ আকৌ বৰষুণেই আহি আছে যেন তেন মই এইকেইটা চিগি ল'ব পাৰিলোঁ এতিয়া পচলাখিনি বনাই লওঁ বুটৰ দালি বুটৰ দালিখিনি দিলোঁ পিছত কঁঠালৰ গুটি ৰঙালাও কলপচলা গোটেইখিনি একেলগে দি দিম জলকীয়া কেইফুটামান নহৰু পিঁয়াজ অকণমান পিঁয়াজ নিমখ নিজৰ জোখমতে দি সামান্য হালধি গুড়া কালাৰটোৰ কাৰণে আৰু ঢাকনাটো লগাই দিওঁ কুকাৰত খেলাই গৰম হৈ গৈছে এতিয়া শুকান মাছকেইটা অলপ ভাজি লওঁ চাটনিৰ কাৰণে জুইটো একদম গেছৰ জুইটো চিমত থৈ গৈছোঁ গৰমে গৰমে এবাৰ পানী দি ল'ম তেল দি দিওঁ তেলো গৰম হৈছে দুটা শুকান জলকীয়া তেজপাত এতিয়া খোৱা চৌদা এতিয়া খোৱা চৌদাখিনি দি দিলোঁ এইখিনি ধুনীয়াকৈ হৈ গ'ল এতিয়া গেছটো বন্ধ কৰি দিওঁ কল পচলা আৰু এয়া আলু পিটিকা শুকান মাছৰ চাটনি গৰম গৰম ভাত আৰু এটা ভোট জলকীয়া দি খাবহে লাগে আৰু টেষ্ট
আজিৰ এই মোৰ ভিডিঅটো চাই কেনেকুৱা লাগিল কমেন্টত জনাব যদিহে ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰি দিব আৰু কমেন্টত জনাব